আৰু এটা সুন্দৰ দিন লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। আৰু এইটো হৈছে মোৰ ৰাজস্থান ভ্ৰমণৰ শেষৰটো ভিডিঅ'। এই ভিডিঅ'টোত মই আৰু মোৰ বন্ধু মানসৰ সৈতে ৰাজস্থান ট্ৰেভেল কৰিলোঁ। একচুৱেলি নট ট্ৰেভেল বাট এটা প্লেচ ট্ৰেভেল কৰিলোঁ। তাত লগ পালোঁ অসমৰ কেইজনমান বন্ধু আৰু আমি চালোঁ কিছুমান বহুতো নেদেখা নজনা ঘৰ বা ৰাজকাৰেং। আচলতে এইটো হৈছে ৰজা মহাৰণা প্ৰতাপৰ ৰাজকাৰেং বা ৰাজঘৰ, য'ত আমি জানিছোঁ যে এখন হিন্দী মুভি আছে ৰাণী পদ্মাৱতী নামেৰে। সেই গোটেই মুভিখন বা চলচ্চিত্ৰখন এইটো কাহিনীৰ ওপৰতে আধাৰিত। চ' গতিকে আমি চাবলৈ আহিলোঁ কিনো আছে কি নাই তাকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। হেল্ল' গাইজ, ৱেলকাম টু আকাশ ডেকা ব্লগছ। আজি আকাশৰ ব্লগ চেনেলটো মই জব্দ কৰি লৈছোঁ আৰু আমি গৈ আছোঁ এতিয়া চিত্তৰ ফৰ্ট, ৰাজস্থানৰ চিত্তৰগড় ফৰ্ট, ইতিহাসত এটা বহুত পুৰণি ফৰ্ট। আপোনালোকে পদ্মাৱত মুভিখন চাইছে চাগে, তো পদ্মাৱত মুভিখন আধাৰিত এই ফৰ্টটোৰ ওপৰতে, ৰাণী পদ্মাৱতীৰ। তো ব্লগ চাই থাকিব। তাকেতো এতিয়া আকৌ ওপৰলৈ যাবৰ কাৰণে এতিয়া চাব লাগিব ক'ত গাড়ী পাওঁ, তো চাই থাকিব। এতিয়া আমি চিটিৰ ভিতৰত গলিত এ টি এম বিচাৰি ফুৰিছোঁ, এতিয়া ক'ত এ টি এম পাওঁ আৰু নেকি। হেল্ল' গাইজ, ৱেলকাম টু এম এন্স লাইফ। তো আজি আমি গৈ আছোঁ চিত্তৰ ফৰ্ট, ৰাজস্থান। তো আমাৰ ইউনিভাৰ্চিটিৰ পৰা বেছি দূৰ নহয়, তো বৰ্তমান তাতেই যাম, তো চাই থাকিব কি হয় আগলৈ। হেল্ল', আজি বৰ্তমান আমি চিত্তৰগড়ত আছোঁ। এইখন হৈছে চিত্তৰগড় টাউন, আপোনালোকে দেখিব পাৰিছে নিশ্চয়। আৰু আমি চিত্তৰগড় ফৰ্ট এক্সপ্ল'ৰ কৰিব গৈছোঁ অসমৰ হৈ ফাৰ্ষ্ট টাইমৰ বাবে। আই থিংক লেটছ গ' দৃশ্য। এইফালে টিকেট কাটি আছে আকাশে, ৰ দেখাই আছোঁ। তো এইফালে ভিউ পইণ্ট এটা আছে, তো চাবলৈ যাই আছোঁ এতিয়া, চাওঁচোন কেনেকুৱা। ইয়াৰ পৰা গোটেই চিটিৰ ভিউখন পাব। Thank you.
देखिसे आकाश आज किनिया ब्लू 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 आसे और आम टिकेट कटिल टिकेट प्राय पार हेड 40 टका लैसे और जो फरेन कान्ट्री पा लोक मात्र 600 टका। थैंक यू चाय थको भिडिओ शेष लगे। तो इतना आम जाए आगले कि पाँ चाँ इफाले पिछफाले टिकेट कटा हल। तो चाय थको भिडिओ शेष लगे जीखिनि देखा पाँ आपको देखा चेस्ा कर। गाइस आम दादा कईजान लग पालोरे है प्राय 15 दिन मान प्लेन राजस्थान भ्रमण कर बहुत जगह चाले एक दलियजने इंट्रोडक्शन तो अलग अलग कह दिए मोर नाम आफ्ताब शेख और आम सब इतना अपना लेजेंड पर आई गोटेक तीन मान तीन मोर नाम रियाजुल आलि बार ठीक है बार न सब और मोर व्लॉग्स न आकाश डेका व्लॉग्स ठीक है बार। तो गाइस आम इतना सोमाबले गई आसो यू हल हेरिटेज ग्लोरी लिखा आज इतने तो इतने आम सोमाबले गई आसो इफाले आसे आकाश और आमार लगत आम तीन जन मान अहोमर जुवक लग पालो। तो भाल लागिले बाहिरत अहोमर मानु लग पाई किने तो इफाले आकाश गई आसे तो चाय थको भिडिओ। तो जो रास्ता आपने किले के अंदर भी गाड़ी लेके चलाई किया ना ये किले का पीछे का रास्ता है। किले का मेन रास्ता प्रोक्के राजा था ना सूर्यवंशी राजा थे उन्होंने वहाँ को फॉलो कर दिया। तो सूर्य तो इस किले का मेन गेट बना हुआ है प्रोक्के तरफ आखिर में अपन देखेंगे जहाँ बैटल ग्राउंड वगैरह बनेगा। आप उदयपुर से आए अभी प्रेजेंट टाइम घूम के हो तो उदयपुर सिटी पैलेस आपने देखा है कि आप जाएंगे सिटी पैलेस कभी आप जाएंगे सिटी पैलेस तो सिटी पैलेस के अंदर सोने का सूर्य लगा हुआ है। सूर्यवंशी राजा मतलब बारिश के समय सर्दी के समय समय सूर्य का समय से बाहर नहीं निकलते उस समय सोने की सूर्य की पूजा करके राजा लोग खाना ग्रहण करते थे। ये सामने सूरज घोपड़ा है ये सोने का सूर्य यहाँ से लेके गए उदयपुर से यहाँ राजपूत पूजा करते थे। ये नगार खाना है ऊपर में जो ढोल नगार बजते थे उसको नगार को आपको देखना है अजमेर दरगाह में करा जगबल लेके गए सात घोड़े बनते थे पूजा करते थे। पहले से ना 8वीं शताब्दी का 1200 साल पहले 1303 के अंदर अलाउद्दीन खिलजी ने खंडरी कर दिया था। 14वीं शताब्दी में राणा कुंभा ने इसको रिपेयरिंग कराया था इसलिए कुंभा पैलेस के नाम से भी जाना जाता है। पैलेस के अंदर लाइटें शो चलता है पूरा इस किले के अंदर में 3 माले का बिल्डिंग था जो हमने कारण किया। बंध आज बार रास्त कि दूर लेकिन जब पार इफाले इखिनिलेके जब पार आगत इफाले जो अंधार आ मानसे मोर कारण वेट कर चल चल अरे चल गोरी देखा माजी भाल करी गुटे फोर्ट तो अरे चल गोरी ले जाए बो तो के मोरे गाँव इफाले एतु बड़ी पुल बुली आसे इखन गेट खन बा बहुत भीड़ लगी से दे इते आंटी एजनी तक नेमु पानी खाने मिठा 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 इते खासी इफाले खाई से रो देखा
কেনেকুয়া? মিডিয়াম মিডিয়াম। পেটটো ভাল লাগিছে ন? পেট মেইন, পেট একদম ঠাণ্ডা কৰি দিছে। আৰু এইটো আছে নীলকণ্ঠ মন্দিৰ, ইয়াত এটা চিতৰ ফৰ্টৰ ওপৰত এটা মন্দিৰ আছে, আপোনালোকে আহিলে প্ৰৱেশ কৰিব পাৰে। মই আগতে প্ৰৱেশ কৰিছোঁ বাৰু, আজি নোসোমাওঁ বাৰু। এতিয়া আমি গৈ আছোঁ বিজয়স্তম্ভ, এইটো আপোনালোকে দেখা ব্লাৰ ব্লাৰ দেখিছোঁ ৰ'দত, এনেও দেখি নাপাওঁ ৰ'দত, আমাৰ চকুত চাউনি ধৰাৰ কাৰণে কি কথা কৈছোঁ বুজি পোৱা নাই। আমি এতিয়া বৰ্তমান গৈ আছোঁ বিজয়স্তম্ভ, আপোনালোকৰ ওচৰত গৈ পেলাই দেখাম, আপোনালোকৰ ওচৰত গৈ পেলাই দেখাম। এই বিজয়স্তম্ভটো বহুত খাচ কথা আছে, চ' লেটছ গ' চাই থাকক। তো এইটো হয় বিজয়স্তম্ভ, ইয়াতে নটা মহলা আছে, আপোনালোকে চাব পাৰে কিমান ওখ। এফালে আমাৰ আকাশৰ ভাগৰ লাগিছে, বোলে ভাগৰ লাগিছে নেকি আকাশ, ভাগৰ লাগিছে লাগিছে আকৌ। আৰু এই বিজয়স্তম্ভৰ মানে বিজয়স্তম্ভটোৰ বিষয়ে মই সবিশেষ অলপ মানে যি জানো তাকে অলপ আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে এইটো কেইটা মহলা আছিলে? ওৱান নটা থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট আঠটা, চোৱা ভালকৈ চা, ওপৰটো শুনি নটা ন, ওপৰটো সেইটো সেইটো মানুহ নুঠে একো নাই ন। বাৰু ক বাৰু, এতিয়া যদি ইয়াত ইয়াত সোমোৱা এলাও আছে নে এণ্ট্ৰি এলাও আছে নে ভিতৰত আছে? আছিলে কেইটামান মহলালৈকে আছিলে এণ্ট্ৰি, এইটো সাতটা আছেনে নাই নাজানো। আগতে আমি আহিছিলোঁ সাতটা মহলালৈকে এণ্ট্ৰি আছিলে, আৰু ওপৰ মহলাটো মানে কিবা চাৰ্টখন ভঙা আছিলে সেইবাবে আগতে সোমাব নোৱাৰিলোঁ, এতিয়া মানুহবিলাক সোমোৱা দেখা নাই। আগতে সাতটা মহলালৈকে এণ্ট্ৰি আছিলে, এতিয়া মানুহ সোমোৱা নাই নেকি ন, মানুহটো তাকে জানো দেখা পোৱা নাই। ব'লা গৈ চাওঁ, গৈ চাওঁ দে, চাই থাকিব। তো এইটো পিছফালে চোৱা হৈ গ'ল বিজয়স্তম্ভটো, আৰু দেখা পোৱাই নাই দেই। এইয়া এইটো হ'ল বিজয়স্তম্ভ আমাৰ পিছফালে, আৰু ইয়াতে কিবা এটা আছে, এইটো কি বা হয় ধৰিব পৰা নাই কিন্তু দেই, একদম ধুনীয়া ধুনীয়া ইয়াতে স্কাল্পচাৰ বনোৱা আছে চাইডে চাইডে, কিন্তু কিবা খুটাৰ নিচিনাই লাগিছে, কিবা আছিলে ভাঙিলে। অঁ গৈছোঁ ৰ'বা, এয়া এইটো এইটো কিবা সৰু চাই এটা হেৰি নিচিনা আছিলে আৰু, কিন্তু যেনিবা ভাঙি গ'ল। এই আগত যামা,
ইয়াত আহিছোঁ এতিয়া এইটো কি বুলি কয় ঐ আকাশ এইটো গম পাইছোঁ কিবা বুলি কয় পুখুৰীটোৰ নামটো কি পুখুৰীটোৰ নামটো কি কিবা কোন কোন এটা আছিলে আৰু এইটো কিবা কোন যি আছিলে নামটো কিন্তু কি কোন পাহৰিলোঁ আৰু আমি ইয়াত জিৰণি লৈছোঁ অলপ হোৱাটছএপত বিজি এইটো আছিলে গৌমকুণ নে কি তাকে আৰু আৰু এতিয়া আমি আছোঁ বাৰিষাত বৰষুণ হয় এই পানীখিনি যেতিয়া তাত পৰে এটা ধুনীয়া এটা দৃশ্য দেখা পোৱা যায় যেনে জুৰিৰ পৰা যেনে পানী পৰিলে কিমান ধুনীয়া লাগে যেন এটা ধুনীয়া ঝৰ্ণাৰ পৰা কিমান পানী পৰে তেনেধৰণৰ লাগে চ' ইমানেই এই পুখুৰীটো সবিশেষ থেংক ইউ চাই থাকিব আৰু ভিডিঅ' আৰু আজি বিশেষ ভিডিঅ' বনাব মন যোৱা নাই কিবা গাটো ভাল লাগি থকা নাই চ' গতিকে ইমান ভিডিঅ' বনাব পৰা নাই যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰিব আৰু ন আমি চিতৰ ফৰ্টৰ পৰা ওলালোঁ আৰু আৰু ইয়াত কিছুমান মূৰ্তি আছে ভগৱান নটৰাজৰ নে কালিমাৰ মূৰ্তি ইয়াত যিমানবিলাক মূৰ্তি দেখা গৈছে চবৰে মুখবিলাক ভাঙি ভাঙি দিয়া গৈছে মেইনটেনশ্যনৰ চব মুখবিলাক ভাঙি দিয়া গৈছে এইটো হৈছে গণেশ বাবা